কেণ্ডিডেট সকলৰ কনফিউজনৰ ওপৰত কৰি যে তেওঁলোকৰ কিহৰ ওপৰত কনফিউজন ক্ৰিয়েট হৈছে গোটেইবিলাক বস্তু আজি আমি এই ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰিম চলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰো চপিকটো হৈছে এল পি ইউ পি দুটাত নাম অহা প্ৰাৰ্থীৰ সকলে কি কৰিব মানে বহুতে কনফিউজন আছে যে মোৰ নাম এল পিতাও আহিছে ইউ পিতাও আহিছে চ' এইসকল প্ৰাৰ্থী মানে মোৰ পৰা বিচাৰি আছে বা মোৰ পৰা ৰায় বিচাৰি আছে যে সেই মানে সেইসকলে কি কৰিব এতিয়া ঠিক আছে তাৰপিছত কালচাৰেল চাৰ্টিফিকেট থাকিও নাম কিয় অহা নাই মানে বহুতৰ মই দেখিবলৈ পাইছোঁ বহুতে মোক কল কৰিও আছিল বা কমেণ্ট বক্সত কমেণ্ট কৰি আছিল যে মোৰ কালচাৰেল চাৰ্টিফিকেট আছে ঠিক আছে

ছেকেণ্ড প্ৰভিচনেল মেৰিট লিষ্ট অহাৰ সম্ভাৱনা আছে নে নাই এইটো আমি আজিৰ এই ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰিম ছ' এই চাৰিটা পইণ্ট মই আশা কৰি আছো বহুত ইম্পৰ্টেণ্ট হয় বহুতৰ মাইণ্ডত কনফিউজনৰ ক্ৰিয়েট কৰিছে চাৰিটা পইণ্ট যিসকলে চাকৰি মানে পি এম এলত নাম আহিছে সেইসকলৰো কনফিউজন হৈ আছে যিসকলৰ নাম অহা নাই এইবিলাকো মানে অলপ কনফিউজনত আছে ত' তাৰ কাৰণে মই ভিডিঅ'টো বনাবলৈ চেষ্টা কৰিছোঁ আশা কৰোঁ এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকৰ মাইণ্ডত যি কনফিউজন গোটেইবিলাক দূৰ হ'বলৈ ধৰিব চ' আজিৰ আমাৰ ফাৰ্ষ্ট টপিকটো হৈছে এল পি ইউ পি দুটাত নাম অহা প্ৰাৰ্থীসকলে কি কৰিব ছ' ইতিমধ্যে আপোনালোকে ডি ডাবল ই চাইটটো যদি ভিজিট কৰে তাতে অলৰেডি উইড্ৰৰ এটা অপচন দিয়া হৈছে চ' উইড্ৰটো আপোনালোকে নাইনটিন টু টুৱেণ্টিৰ ভিতৰত কৰিব লাগিব মানে ডেট ইয়াতে দিয়া আছে যে নটিছটোত নাইনটিন টু টুৱেণ্টি টু ভিতৰত আপোনালোকৰ যদি দুটা পষ্টত পাইছে তেতিয়াহ'লে আপোনালোকে নিজৰ ইচ্ছা মতে নিজৰ যিটো ভাল মাৰ্কছ আছে সেইটোৰ ওপৰত ভিত্তি কৰি আপোনালোকে এইব পাৰিব যদি আপোনালোকৰ এল পিত ভাল থাকে আপোনালোকে যদি কনফিউজনত আছে মই ইউ পি কম আছে এইটো কিবা তেতিয়া আপোনালোকে এল পি লব পাৰে আৰু ইউ পি ক্ষেত্ৰত যদি আপোনালোকে ভাল মাৰ্কছ আছে তেতিয়াহ'লে আপোনালোকে ইউ পি ল'ব কেনে লৈ কেনে এল পি টো উইড্ৰ কৰিব লাগিব চ' আপোনালোকৰ ডেটটো বুজি পালে নাই টুৱেণ্টি টু আশা কৰো আপোনালোকে বুজি আছে যে দুটাত নাম অহা প্ৰাৰ্থীসকলে কি কৰিব আপোনালোকে মেইনলি আপোনালোকৰ যিটো মাৰ্ক ভাল আছে সেইটো চুজ কৰি নেক্সটটো আপোনালোকে উইড্ৰ কৰি দিব ঠিক আছে ভাবি লওঁ আপোনালোকে এল পিতে ভাল মাৰ্কছ আছে ইউ পি টো ভাল মাৰ্কচ নাই কিন্তু দুটাতে পাইছা কিন্তু মই ক'ব বিচাৰোঁ যে আপোনালোকে তেতিয়াহ'লে সেই ক্ষেত্ৰত এল পি টোৱেই লোৱা ঠিক আছে আৰু ইউ পি টো এৰি দিয়া মা উইড্ৰ কৰি লোৱা ঠিক আছে আৰু যদি ইউ পিৰ ক্ষেত্ৰত ভাল মাৰ্কচ থাকে আপোনালোকে ইউ পিটো লোৱা আৰু এল পি টো এৰি দিয়া আৰু ডেটটো মনত ৰাখিব নাইনটিন টু টুৱেণ্টি টু ইয়াৰ ইয়াৰ ভিতৰতে আপোনালোকৰ প'ৰ্টেলটো অন থাকিব তাৰপিছত কিন্তু আপোনালোকে উইড্ৰ কৰিব নোৱাৰে সেই ক্ষেত্ৰত ডি ডাব্লিউ নিজৰ পৰা আপোনালোকক উইড্ৰ কৰি দিব তেতিয়া আপোনালোক কনফিউজনত থাকিব যে মই ইউ পি ল'ব বিচাৰিছিলোঁ এল পিটো সিহঁতে কি কৰিছে উইড্ৰ কৰি দিছে বা এল পি টো মই ল'ব বিচাৰিছো ইউ পিটো এনেকুৱা এনেকুৱা হ'ব পাৰে কনফিউজন চ' আপোনালোকে নিজে কৰি লোৱা বা উইড্ৰটো কৰি লোৱা তাৰপিছত কালচাৰেল চাৰ্টিফিকেট থাকিও বা মোৰ নামটো কি অহা নাই বা মোৰ মাৰ্কছটো কিয় এড অহা নাই চ' এইটো বহুত ইম্পৰ্টেণ্ট টপিক হয় হা আপোনালোকে অলপ বুজিবলৈ চেষ্টা কৰিব কালচাৰেল মানে কি হৈছে এনেকুৱা ধৰণৰ চাৰ্টিফিকেট তেওঁলোকে বিচাৰিছে যিটো চাৰ্টিফিকেট দি আপোনালোকে নেশ্যনেল ক্ষেত্ৰত বা ষ্টে ষ্টেটক ৰিপ্ৰেজেণ্ট কৰিছে ঠিক আছে এনেকুৱা থাকিব লাগিব কালচাৰেল চাৰ্টিফিকেট কেনেক হ'ব লাগিব ডি ডাব্লিউ কেনেকুৱা বিচাৰিছে চাৰ্টিফিকেটটো যে আপোনালোকে এনেকুৱা চাৰ্টিফিকেট থাকিব লাগিব যিটো আপোনালোকক ষ্টেটক নেশ্যনেলত যাই কেনে ৰিপ্ৰেজেণ্ট কৰিছে এনেকুৱা চাৰ্টিফিকেট থাকিলে আপোনালোকৰ মাৰ্কছটো সিহঁতে ধৰি লৈছে আৰু যদি থকাৰ পিছতো আপোনালোকে ধৰিবলৈ মানে ডি ডাব্লি কাগজটো মানে মাৰ্ক মাৰ্ক এড কৰা নাই সেই ক্ষেত্ৰত আপোনালোকক গ্ৰীভেঞ্চ ডেট দিয়াইছে আপোনালোকে যাই কেনে আপোনালোকৰ কথাবিলাক কৈ দিব আৰু সেই ইয়াৰ পিছত আপোনালোকৰ মাৰ্কটো এড হৈ যাব চ' ইয়ালৈ ইমান চিন্তিত হ'ব নালাগে যে মোৰ কালচাৰেল চাৰ্টিফিকেট আছে মই আছাম ষ্টেটক নেশ্যনেল হৈ ৰিপ্ৰেজেণ্ট কৰিছো নেশ্যনেলত তথাপিও মোৰ নাৰ্কটো এড হোৱা নাই চ' সেই ক্ষেত্ৰত আপোনালোকে গ্ৰীভেঞ্চ দিলে গোটেইবিলাক বস্তু দূৰ হৈ যাব আৰু গ্ৰীভেঞ্চৰ ক্ষেত্ৰত মই ক'ব বিচাৰোঁ যে আপোনালোকে নিজৰ যিটো ডিষ্ট্ৰিকত এপ্লাই কৰিছে ডিষ্ট্ৰিক্ট ৱাইচি আপোনালোকে যাব ইয়াতে ডেট দিয়া আছে টুৱেণ্টি টুৱেণ্টি ওৱান টুৱেণ্টি টু চ' টুৱেণ্টিত কোনবিলাক ডিষ্ট্ৰিক্টত এপ্লাই কৰা কেণ্ডিডেট যাব লাগিব এইটো যাব টুৱেণ্টি ওৱানত আছে তেনেকৈ টুৱেণ্টি টুত ঠিক আছে বুজি পালে আৰু গ্ৰীভেঞ্চ দিয়াৰ সময়ত আপোনালোকে গোটেইবিলাক ডকুমেণ্টছ লৈ লাগি লৈ যাব লাগিব আৰু যদি আপোনালোকৰ কিবা আগত যিটো জেৰক্স বিলাক লোৱা হৈছিল সেই জেৰক্সবিলাক আপোনালোকে লৈ যাব বেটৰমেণ্ট থাকিলে লৈ যাব এন এছৰ কিবা থাকিলে লৈ যাব কালচাৰেল চাৰ্টিফিকেটৰ যিবিলাক ইছ্যু আছে এইবিলাক এইবিলাক ডকুমেণ্ট লৈ যাব ঠিক আছে আৰু জেৰক্সৰ তলত বুজি পালে যে কালচাৰেল চাৰ্টিফিকেট থাকিও কিয় নাম অহা নাই বা যদি কি হৈছে কেনেকুৱা হৈছে চ' গোটেইবিলাক মই বুজাই দিলোঁ আপোনালোকক তিনি নম্বৰ পইণ্ট নতুন প্ৰাৰ্থী যোগ হোৱাৰ সম্ভাৱনা আছে নেকি চ' ইয়াৰ এনচাৰটো মই ক'ব বিচাৰো য়েছ এতিয়া কিয় য়েছ মই আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰোঁ ভাবা এজন কেণ্ডিডেটৰ নাম এল পিত আহিছে ইউ পি টিছে সেই ক্ষেত্ৰত মেইনলি সিহঁতে কি কৰিব যিটো মাৰ্ক ভাল আছে ভবা ইউ পিত মাৰ্ক ভাল আছে ত' এইটো ল'ব আৰু এইটো উইড্ৰ কৰি দিব ছ' এই পষ্টটো খালী হৈ গ'ল চ' এই ক্ষেত্ৰত কি হ'ব যিবিলাক কেণ্ডিডেটৰ নাম অহা নাই মাৰ্ক থকাৰ পিছতে বা ডিষ্ট্ৰিক্ট ৱাইজ তাতক কভাৰ কৰিছে এইবিলাক কেণ্ডিডেট তাতে যাই এড হৈ যাব ঠিক আছে বুজি পালে এই ক্ষেত্ৰত নতুন প্ৰাৰ্থী এড হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু গ্ৰীভেজ দিয়াৰ পিছতো বহুতে এড হব যদি সিহঁতে ডিষ্ট্ৰিক্ট ৱাইজ কাট অফ কভাৰ কৰিছে তথাপিও নাম অহা নাই ত' সেই ক্ষেত্ৰত কি হব সিহঁতৰ নাম বিলাকো এড হৈ যাব খালি তাতে যাই আপোনালোকক ভালকে বুজাই দিব লাগিব বস্তুবিলাক তাৰপিছতে আপোনালোকৰ নামটো এড হৈ যাব বুজি পালে যে নতুন প্ৰাৰ্থী এড হোৱাৰ সম্ভাৱনা আছে নে নাই মই বুজাই দিলো য়েছ আৰু কেনেকে হ'ব পাৰে মই কৈ দিলো দুটা কেণ্ডিডেট ভাবা এজন কেণ্ডিডেট দুটা পোষ্টে হৈছে এল পি আৰু ইউ পি তেওঁতো দুটা পোষ্টেই ল'ব নোৱাৰে সেই ক্ষেত্ৰত ভাবা তেওঁ এল পি টো লৈছে ইউ পি টো উইড্ৰ কৰি দিছে সেই ক্ষেত্ৰত ইউ পি টো খালিয়ে থাকিব সেই ক্ষেত্ৰত যদি ইউ পি কোনোবাই কেণ্ডিডেট যদি সেই মাৰ্কটো কভাৰ কৰিছে তাক সোমাই দিব ঠিক আছে বুজি পালে তাৰপিছত চাৰি নম্বৰ পইণ্টটো আপোনালোকক মন দিব দ্বিতীয় মেডাৰ তাল তালিকা আহিব নেকি চ এইটো লৈ মই ক'ব বিচাৰো যে ফিফটি ফিফটি হৈ আছে বস্তুটো ফিফটি পাৰ্চেণ্ট আহিবও পাৰে আৰু ফিফটি পাৰ্চেণ্ট নাই অহাৰ চান্সো আছে এই ক্ষেত্ৰত যিহেতু আমাৰ এডুকেশ্যন মিনিষ্টাৰ ছাৰে কৈছে যে আমি গ্ৰীভেঞ্চ দিয়াৰ ফলতে দিয়াৰ পিছতে আমি ফাইনেলটো জাৰি কৰিম এতিয়া কিবা চেঞ্জেছো হ'ব পাৰে দ্বিতীয় মেডাৰ তালিকাও আহিব পাৰে চ' এই ক্ষেত্ৰত আপোনালোকে এতিয়া দেখিব লাগিব যে গ্ৰীভেঞ্চ দিয়াৰ পিছত কিবা ডি ডাব্লিউ ই কিবা ন'টিছ আহিম নেকি কিন্তু মোৰ হিচাপত মোৰ মনৰ পৰা কৈ আছো আপোনালোকে ধৰি ল'ব নালাগে মোৰ হিচাপত যে ফাইনেলটো আহিব ফাইনেলত কি হ'ব যিহেতু এতিয়া অলপ টাইম কম আছে সিহঁতে কি কৰিব গ্ৰীভেন দিয়াৰ পিছতে এদিন দুদিন টাইম ল'ব তাৰপিছত ডাইৰেক্ট কি কৰিব সিহঁতে ফাইনেল মেৰিট লিষ্টটো জাৰি কৰিব আৰু তাতে যিবিলাক কেণ্ডিডেটৰ নাম অহা নাই ভাল মাৰ্কছ থাকিব সেইবিলাক বহুতৰে নাম এড হৈ যাব ঠিক আছে বুজি পালে চ' আশা কৰি চাৰিটা পইণ্ট আপোনালোকে বুজিবলৈ সক্ষম হৈছে ফাৰ্ষ্টৰ টপিকটো কি আছিল আমাৰ যে এল টি পি দুটাত নাম থকা প্ৰাৰ্থীসকলে কি কৰিব মই কৈ দিলো সিহঁতক উইড্ৰৰ অপশ্যন অলৰেডি দিয়া হৈছে আপোনালোকে ডি ডাব্লিউ ই চাইটত যায় ভিজিট কৰি নাইনটিন টু টুৱেণ্টি টু ডেট দিয়া হৈছে আপোনালোকে উইড্ৰ কৰিব পাৰিব আৰু যদি উইড্ৰ' নকৰে তেতিয়া কিন্তু পিছত যায় ডি ডাব্লিউ ই নিজৰ মনৰ পৰা আপোনালোকৰ যিকোনো এটা পৰ্ট উইড্ৰ কৰি দিব পাৰিব তেতিয়া আপোনালোকে সেইটোলৈ ডি ডাব্লি যায় কেনেও ক'ব নোৱাৰে ঠিক আছে তাৰ আগতে আপোনালোকে উইড্ৰ'টো কৰি লোৱা কালচাৰেল চাৰ্টিফিকেট থাকিও কিয় নাম অহা নাই বা মাৰ্কছটো কিয় এড হোৱা নাই আপোনালোকক বুজাই দিলোঁ যে এনেকুৱা কালচাৰেল চাৰ্টিফিকেট লাগিব যিটো

দিব পাৰে আৰু যদি ডাইৰেক্ট যদি এ মেৰিট লিষ্ট প্ৰকাশ কৰে সেই ক্ষেত্ৰত সিহঁতে কৰিব পাৰে এতিয়া দেখাৰ কথা হ'ব যে সিহঁতে কি পদক্ষেপ ল'ব দ্বিতীয় মেৰাট তালিকাত দিব নে ডাইৰেক্ট ফাইনেল লিষ্টটো দিব চ' আপোনালোকে চিন্তা হ'ব নালাগে যিসকল কেনে এটা নাম অহা নাই চ' আপোনালোকে খালী অপেক্ষা কৰক যে গ্ৰীভেঞ্চটো হৈ যোৱাৰ পিছত আপোনালোকে গ্ৰীভেঞ্চ যদি কাট অপটো কভাৰ কৰিছে আপোনালোকে গ্ৰীভেঞ্চটো দি আহক সেই ক্ষেত্ৰত আপোনালোকৰ নামবিলাক হৈ যাব মই ভাবি আছো আৰু বহুতে মোক কমেণ্ট কৰি আছে ছাৰ পাঁচ হাজাৰ পাঁচশৰ ক্ষেত্ৰত মই এজন কেণ্ডিডেট আছিল সি এল পিতে আছিল পুনৰাই চাৰি হাজাৰ পাছত এল পিত পাইছে চ' এনেকা যদি কেণ্ডিডেট আপোনালোকৰ কিবা দেখিবলৈ পাইছে আপোনালোক কমেণ্ট বক্সত সিহঁতৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ নামটো আপোনালোকে কৈ দিব মোক মই সেই ক্ষেত্ৰত কি পদক্ষেপ ল'ব লাগে মই নিজে ল'ম চ' আপোনালোকে এনেকা যদি কেণ্ডিডেট পায় আপোনালোকে মোক কমেণ্ট বক্সত লিখি দিব ৰেজিষ্ট্ৰাৰ নাম্বাৰ আৰু নামটো লিখি দিব তাৰপিছত নেক্সট পদক্ষেপটো লোৱাটো আমাৰ কাম চ' আপোনালোকৰ কাৰণে মই বহুত কাম কৰি আছোঁ মই ভাবি আছোঁ আপোনালোকৰ পৰৱৰ্তী সময়তো মই এনেকুৱা ভিডিঅ' দিবলৈ চেষ্টা কৰিম আপোনালোকৰ কনফিউজনবিলাক দূৰ কৰাৰ কাৰণে আৰু মোৰ মই এটা ৰিকুৱেষ্ট কৰিব বিচাৰোঁ যিহেতু মোৰ চেনেলটো গ্ৰয়িং ফেজত আছে আপোনালোকে অলপ মৰম দিব বা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে মোৰ যিহেতু গ্ৰয়িং ফেজত চেনেলটো আছে তাৰ কাৰণে মোৰ আৰু হেল্পফুল হ'ব মই মটিভেশ্যনটো পাই থাকিম ছ' লাষ্ট লাইক আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল লাগে আপোনালোকে মোৰ চেনেলটো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু যদি কিবা কনফিউজন থাকে তেতিয়াহ'লে আপোনালোকে কমেণ্ট বক্সত লিখি দিব মই এইটোৰ ওপৰত ৰিপ্লাই দিবলৈ চেষ্টা কৰিম ছ' আজিৰ কাৰণে ইমানেই থেংক ইউ